যি সময়ত ছাত্ৰ ছাত্ৰীৰ অভাৱত এশ একাংশ অসমীয়া মাধ্যমৰ চৰকাৰী প্ৰাথমিক বিদ্যালয় বন্ধ হৈ গ'ল সেই সময়তে শিৱসাগৰৰ এক নং টাউন প্ৰাথমিক বিদ্যালয়ত দেখা গৈছে ব্যতিক্ৰমী দৃশ্য এটা ভাল লগা দৃশ্য ওঠৰশ বিয়াশী চনত স্থাপন কৰা এই এক নং টাউন প্ৰাথমিক বিদ্যালয়ত সন্তান বহু অভিভাৱকে নিজৰ সন্তানৰ নামভৰ্তিৰ প পৰপত্ৰ সংগ্ৰহৰ বাবে এইধৰণে আজি কেইবাদিনো ধৰি অপেক্ষা কৰি আছিলে বিদ্যালয়খনৰ প্ৰৱেশদ্বাৰৰ সন্মুখত এয়া মই দেখুৱাইছোঁ এক নং টাউন প্ৰাথমিক বিদ্যালয়ত ক শ্ৰেণীত আজি নামভৰ্তি প্ৰ পত্ৰ প্ৰদান কৰিছে আৰু নিজৰ সন্তানক এই বিদ্যালয়খনত নামভৰ্তি কৰাবৰ বাবে এই ধৰণে শাৰী পতা পৰিলক্ষিত হ'ল আজি এই বিদ্যালয়খনত যোৱা শনিবাৰৰ পৰা এনেধৰণে শাৰী পাতিছিলে দিন ৰাত একাকাৰ কৰি আৰু আজি সেই ভাল মুহূৰ্তটো আহি আহিছে আপুনি কেতিয়াৰ পৰা ল'লে কাৰ কাৰণে লৈছে ল'ৰাকেইটা ল'ৰা দুটাৰ কাৰণে লৈছোঁ ল'ৰাৰ কাৰণে লৈছে কেতিয়াৰ পৰা অপেক্ষা কৰি আছিলোঁ কালি ৰাতিপুৱা পাঁচটা বজাৰ পৰা পাঁচটা বজাৰ পৰা কিয় কিয় আছিল এই পৰিয়াত মানে শিক্ষাটো উন্নত বুলি শুনিছোঁ ইয়াত আৰু ইয়াৰ শিক্ষাৰ মানে পৰিৱেশটো ভাল হয় ইয়াত দেখিছে মই দেখুৱাই আছোঁ এয়া দীঘলীয়া শাৰী এই বিদ্যালয়খনত আমি জানিব বিচাৰিম ইয়াৰ যি যিগৰাকী বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি আছে তেওঁৰ পৰা ভাষ্য ল'ম কি ক'বা ইয়াত কিমান সংখ্যক আসন আছে কিমান প্ৰপত্ৰ দিয়া হ'ব আমাৰ সোতৰখন আসন আছে থাকিব এশ বিছখন আমি প্ৰপত্ৰ প্ৰদান কৰিম ক শ্ৰেণীৰ বাবে আৰু কি পৰিবেশৰ দায়বদ্ধতা সেই দায়বদ্ধতাৰ এইখন বিদ্যালয়ৰ নাম আছে পুৰণি বিদ্যালয় ঐতিহ্য গৰিম আৰু সমৃদ্ধ বিদ্যালয়খন আৰু বিদ্যালয়খনত পঢ়ুৱাবৰ বাবে নিজৰ ঘটনা প্ৰতিগৰাকী অভিভাৱকে চিন্তা কৰে আৰু সেই বাটে এখন মাত্ৰ পৰ্বতৰ বাবে এই ধৰণৰ অপেক্ষা কৰি থাকে কিন্তু দুদিন তিনদিন অভিভাৱকে হয় দুই তিনদিন অপেক্ষাৰ অন্তত আজি

কেইবাবছৰৰ পৰা এইখন বিদ্যালয়ত গুণোৎসৱত এ প্লাছ পাই আহিছে সেইবাবে আমি চা শিক্ষাগুৰুসকলক যথেষ্ট ভাল ধৰণে মানে শিক্ষা দিয়ে বুলি ভাবিছোঁ আৰু সেই শুনিছোঁ সেইকাৰণে ইয়াতে দিম বুলি আহিছোঁ হয় এয়া মই দেখুৱাইছোঁ যে বহু অভিভাৱকে এইধৰণে নিজৰ সন্তানক এই বিদ্যালয়খনত নামভৰ্তিৰ বাবে এইধৰণে অপেক্ষা কৰিছে অপেক্ষা কৰি আজি ইতিমধ্যে সংগ্ৰহ কৰিছে বহুতে সংগ এপৰ পত্ৰ মই জানিব বিচাৰিম দাদা ক'ৰ পৰা আহিছে মই ডিচামপুৰৰ পৰা আহিছোঁ হা দিচামপুৰৰ পৰা আহিছোঁ বহুত দূৰৰ পৰা আহিছে অঁ ইয়াৰ বিশেষকৈ নীতি দৰ্শক ভাল পায় ইয়াতে মোৰ ছোৱালীজনী পঢ়াবৰ কাৰণে মোৰ ইচ্ছা আছে সেইকাৰণে কালিৰ পৰা ইয়াতে পঢ়োৱাৰ কাৰণে লাগি আছোঁ

হয় সঁচাকৈ এটা ভাল লগা পৰিৱেশ এই দৃশ্য দেখিছে কি ধৰণে শাৰী শাৰী পাতি সকলোৱে অপেক্ষা কৰি এনেধৰণেই আচলতে দুই তিনিদিন অপেক্ষা কৰিছে আৰু মই জনাব বিচাৰিছোঁ যে এইখন এখন অতি গৰিমা মণ্ডিত ঐতিহ্যমণ্ডিত বিদ্যালয় কাৰণ এইখন এক নং টাউন প্ৰাথমিক বিদ্যালয়তে বিগত সময়ছোৱাত একালত বনফুল কবি যতীন্দ্ৰনাথ দৌৰাই এই বিদ্যালয়তে শিক্ষকতা কৰিছিলে সেইদৰে আৰু বহু স্বনাম ধন্য ব্যক্তিয়ে এই বিদ্যালয়তে ইয়াত নিজৰ আদি পাঠ গ্ৰহণ কৰিছিলে আনুষ্ঠানিক শিক্ষাৰ আৰু ইয়াতে অধ্যাপনাও কৰিছিলে এইখন বিদ্যালয় গৰিমা অক্ষুন্ন থকাৰ বাবেই এইধৰণে অভিভাৱকসকলে হেতাৰ পৰা লগাইছে নামভৰ্তি পৰপত্ৰ সংগ্ৰহৰ বাবে